পুরনি ঘরলে যাও মানে দেতার মোর হহুর দেতার পুরনি ঘরলে আহিলু আলা জোরকে আইছি দিব দুখ নপকে দিব পুলিশ আজি কার খানা ভাল হয় এটু পড়ে দম কি কম আরো গসে গস ইমান ধুনিয়া আর এটু চিকেন লেগ পিস চিকেন লেগ পিস না লাগিছিলে খাইরে খাইরে এটা পথার এটা বাইরে আইব লিয়া এটা এটা খানা ও এটা খানা হ্যাপি নিউ ইয়ার So hello everyone, welcome back to our channel, Sumi&Suvi. Aaj ekdam pratham bosor, pratham din, mane kenuka lagise no? Excited. Aru mane aaj ekdam maza. Kali ekdam pura full party korilu. Bolu kale bulale vlog nobonao. Ekdam nijor karone kali din tu loisu. Ekdam pura enjoy korilu. Aru apun sobu kali byasto hoye thakibo aaj video dile no kune sabo. Sob ulai goise. Hetu karone aru aaj ki koru ki nokoru dekhao. Ekdam duta ekdam gasat bhi ready. Kobat jam aru ulai korilu. Ki duta mo khalai gatu. মানে মই আজি গা ধুইছো 1 ডিসেম্বর বুলি অ 1 জানুয়ারি সরি প্রিন্টিং মিস্টেক ওকে উঠ মু মানে মানে আধা হাড় পোয়াই নাই মু মানে জুজ অবস্থিয়ে উঠাইছে কইছে যা আজি 1 তে আজি তো গা ধু হ আজি গা ধুইছো একদম পুরা সফট সিকুন হইছে তো একদম আমার দুইটার ফলৰ পৰা আপোনালোকলে নববৰ্ষৰ আন্তৰিক শুভেচ্ছা নতুন বছৰটো যেন আপোনালোক সকলোৰে বহুত ধুনিয়াকে যায় একদম নতুন নতুন আশাৰ ৰেঙনি মানে ভৰি পৰে আৰু একদম ভাল ভাল খবৰ সকলোৰে ভাল হওক তাৰে কামনা কৰিলো আমি তাই হৈছে হৈছে লেটছ ষ্টার্ট দা ভিডিও এইটো দেখি ভাল লাগিছে নাই সকুটো মুদি দিবা না দিউতে অলপ জোরকে হেসে দিব দুখ নপকে দিব পুলিশে নাই একদম নাপায় অলপ জোরকে হেসে দিব দিব পৃথিবীর অকল এই বস্তুলে যে ভরব একলে হই নব ভাবিছিলো নিমাতি ঘাট বা অন্য কোনো জায়গাত খাম কিন্তু ইমান বেছি আজি ভিড় ন অফিসত ভাবিলো যে পুরনি ঘরলে যাও মানে দেতার মোর হহুর দেতার পুরনি ঘরলে আহিলো অফিসত আৰু এতিয়া ইয়াতে খাম বহুত ধুনিয়া জায়গা আপোনালোকক ভালকে দেখুৱাম এফালে জোগাড় কৰি আছে পিছফালে দেখিছে দেখুৱাই আছো আপোনালোকক আৰু আমি আছো জাজি এন্ট্ৰেন্সটো দেখিছে নাই ইমান বেছি ধুনিয়া ন মানে একদম এই গাঁৱৰ পৰিৱেশবোৰ সঁচাকৈ বহুত ভাল লাগে আৰু আজি বছৰৰ প্ৰথম দিনটোত দেতাৰ পুৰণি ঘৰখনতে খাওঁ আৰু খানাটো ইফালে জোগাৰ কৰি আছে মই দেখুৱাই আছো ৰব আপোনালোকক একদম ধুনীয়া পৰিৱেশৰ মাজত আমাৰ এফালে চেফ চেফ ডেকা চেফ ডেকা তাৰ এফালে পুৰা আমাৰ লেডিজ পাৰ্টি পুৰা একদম এইবিলাকত বিজি হৈ গ'ল মই এফালে লগাই দিছোঁ পুৰা ধুনীয়াকৈ চোলা মই এইফালে বনাম ব্ৰইলাৰ আৰু এইফালে বনাব ডেকা তাই গাহৰি সব একদম নমিলে আৰু মচলা চচলা নিদিওঁ আৰু বেছিকৈ অঁ চাহ আহিগৈ বঢ়িয়া এইফালে খুৰী মা একেলগে বহি লৈছে আজি বোলে একো কাম নকৰে কালি বহুত কাম কৰিলে ইফালে গৈছে বগৰী বিচাৰি মোৰ মাতটো ভাঙি গ'ল কি বিচাৰি আহিছে বগৰী পাইছে নে নাই বগৰী বা বিচাৰা বিচাৰা এইফালে বগৰী গছ পাইছা নাই ইফালে অলৰেডি পিয়াজ চিয়াজ বিলাই চিলাই দিয়া হৈ গ'ল আৰু ইফালে গাহৰি পাতিছে ন দেখা দা কাৰ নো মচলা অনলি নিমখ বিলাহী পৰি গ'ল আৰু এইফালে চিকেন মাছালা ৰেডি হৈ আছে চিকেন মাছালাটো প্ৰথম ৰেডি কৰি ল'ম তাৰপিছত চিকেনটো ঢালিম তাত এতিয়া মাছালাটো ৰেডি হৈ গৈছে ইয়াত দিম এটা চিকেন দিয়া নাইচ মজা এনেকুৱা পাইছে কালাৰটো বহুত ধুনীয়া লাগিছে খালি ধোঁৱাৰ পাতাত এবাৰ ইফালে গৈছোঁ এবাৰ ইফালে গৈছোঁ কাৰণ দুটা দুটা একেলগে জ্বলি আছে যে সেইটো কাৰণে কম্পিটিশ্যন লাগিছে নেকি গাহৰি আগতে হ'বনে চিকেন আগতে হ'ব এইটো সদায় জিকে না কোনে কোনে খাই ললে হল অন তুমি যে গা ধোৱা বুলি কৈছিলা সঁচাকে ধুইছা নে তুমি যোনফালে যোৱা ধোৱাটো ইফালে কৈছা হয়নে নহয় আগতে কয় নহয় ধোৱা যোনফালে যায় গা নোধোৱা মানুহফালে যায় অ ইয়াতে আমাৰ গাহৰি ধুনীয়াকৈ আদা নহৰু পৰি গৈছে এতিয়া
কোনটো দেখুৱাবা যে কনফিউজ হৈ গৈছো আজি একদম তাগড়া খানা একটা এক খানাটো তাগড়া খানা জুইকুৰা বহুত ধুনিয়াকে জ্বলিছে গাঁৱৰ মানে পৰিৱেশটোৱে সুকীয়া মানে ফালে নেমু সেইফালে জলকীয়া আছে মানে কি ক'ম আৰু গছে গছ ইমান ধুনীয়া আৰু এইটো দেখা পালোঁ মই পুৰণা ট্ৰাংক ৰাইটাৰ ভাগৰ বুলি কৈছে ইমান ভাল লাগিছে নহয় আহি পেলাই একদম মনটো মানে একদম কি ক'ম আৰু ৰিফ্ৰেছ হৈ গৈছে আৰু ফটো শ্বুটৰ কাৰণে মানে এভেইলেবল জেগা আছে এইবোৰ দেখিছে নেকি ধুনীয়া মই একদম বিন্দাছ খালী ভৰি ঘূৰি আছোঁ মাটিৰ পৰশটো পালে ভাল লাগে আজিকালিতো মাটি পাবই নাই এই খেৰখিনি দেখি একদম জঁপিয়াই দিব মন গৈছে যাবা নেকি দিব্যা হ'লা আইও এক্সাইটমেণ্ট কি হ'ল দেখিয়ে ভাল লাগিছে মই কিন্তু চিকেনৰ পুৰা নিজৰ ৰেছপনচিবিলিটি ল'ম যদি বেয়া হয় বেয়া নহয় বে ইমান নিজৰ কনফিডেন্স আছে ইয়াত মটৰো দিছো মজাকে আৰু আলু আলু তাৰপিছত আৰু পিছত আমি খানাটোৱে খাবলৈ যাওঁ মাত এইখিনি কৰাৰ পিছত এনচিচি ষ্টুডেণ্টৰ লগত ইণ্টাৰেক্ট কৰিছা নেকি আমাক এতিয়া টেষ্ট কৰিব দিছে আপুনিয়ে কৰকচোন সদায় ময়ে কৰোঁ টেষ্ট আজি আপুনি কৰক চাওঁ বাৰু কেনেকুৱা হৈছে চাওঁ বাৰু কেনেকুৱা হৈছে চাব এতিয়া কেনেকুৱা ধুনীয়া ধুনীয়া দেই হন নমাই দিওঁ বঢ়িয়া হৈছে বুলি কৈছে একদম গাহৰি টেষ্টিং নেকি গাহৰিটো টেষ্ট কৰি চাওঁ কেনেকুৱা হৈছে সদায় তুমিয়ে বনাই থাকা বোলো সদায় তুমিয়ে বনাই থাকা আজি বেলেগৰ টেষ্ট কৰা ভাল লাগিব হয় মানে চেন্টৰ মজা আহিছে খাই জনোৱা এতিয়া কেনেকুৱা মজানে চল গাহৰি আৰু টেষ্টে বেলেগ দেখা না আল্টিমেট চল আল্টিমেট জলকীয়াটো সিঙতে মোক মই গৃহস্থ বুলি কৈ ল'ব দিছে কৈ ল কৈ ল'বা মই গৃহস্থ দেই বুলি মই গৃহস্থ দেই কৃষ্ণ কৃষ্ণ ভালকে হেৰি কৰিলে হ'ল ইয়াৰ নাম আছে অ সিঙা এতিয়া খানা চবে খানা বহিছে মা বহিছে টেবুলত খুড়া বোলে এতিয়া নাখায় বাকী খাই দিয়া টেঙামৰা দিয়া দাইল নেকি আচ্ছা খানা কোনফালে কি কি আছে একদম টেঙামৰা দিয়া দাইল এইটো মেইন বস্তু তাৰপিছত কলপাতত একদম খানা বোলে গাহৰি চিকেন তিয়ঁহ সেইবোৰ চুকা টেঙা আৰু কমলা মিক্স কৰি দিছো আৰু মোৰ একচুৱেলি পিঁয়াজটো পিঁয়াজ মানে ইয়াতে যোগাৰ কৰি লৈছা ন আলু নাপালো ভাই মায়ে মাৰি দিলে কৰিয়া কৰিছে ইফালে বহিছে চিখা দিব্যা তই এতিয়া খাই লওঁ ভোক লাগিছে বৌক ভিডিঅ'ত ওলোৱাই নাই বৌ খাই দিয়ক মজাকে ইফালে খাই দিয়ক খাই দিয়ক বহুত ভাল লাগিছে কি কম আৰু আলু গৈছে পিয়াজ গৈছে কি ষ্টৰি কৈছিলা তুমি আগতে আগতে মানে যেতিয়া আহো মানে ইয়াতে মানে আহি পেলাই ডাইৰেক্ট মানে জুবিয়াই দিওঁ জুবিয়াই দিওঁ কোনো কথা নাই সদায় আন্ধাৰ পেণ্টো থাকি যায় আন্ধাৰ পেণ্ট এৰি যোৱা নেকি সদায় তুমি ভিতৰ এইবাৰ এইবাৰ বিহু আগে আগে আমি আহিম ন আমি এই তুমি এই পাকঘৰটো দেখিছানে দেখিছো মানে খুৰী পাকঘৰটো তাত বনাম খানা মজা হ'ব চালিয়াকে খোলা পাকঘৰটো ধোঁৱা খাই থকা সেইটোৱে লাগে সেইটোৱে লাগে সেইটোৱে লাগে ইয়াতে কেনেকে ওলাব কাঁচি লৈ একদম ৰাতি লেম্পটো লৈ যাওঁ লেম্প লৈ যাওঁ লেম্পটো লৈ গৈ য'তে থাকে ন মাছবিলাক এনেকে কোণত গুট গুটকে থাকে এইটো পথাৰ ইয়াতে গৈছে ফটো উঠিবলে গৈ আছো ৰবা গা খজুৱাব দিয়া শুই দিয়া শুই দিয়া শুই দিয়া উঠাইছিলো সিও ফটোখন চেক কৰিব আহিছে ন চা কি কলে আহিছ
একদম ফটো দিবলে একদম পোজ বঢ়িয়া বঢ়িয়া নিজৰ ঘৰলৈ গুচি যাওঁ ঘৰখন আহিবলগীয়া আছিলে অনুভৱটো নতুন বহুত বেছি ভাল লাগিছে আৰু আপোনালোককো দেখুৱালো আমাৰ দেউতাৰ ঘৰখন হয় নহয় মোৰ ঘৰখন এখন মোৰ ঘৰ মানে ইয়াতে প্ৰথম মামহিয়ালে বিয়া হৈ আহিছিলে তো আমি জন্ম তাত কিন্তু এইখন ঘৰৰ প্ৰতি মানে যোনটো টান সেইটো মানে শব্দৰে বুজাব নোৱাৰি আপোনালোকৰ মুখৰ যোনটো মানে বিহুৰ আগত আকৌ এবাৰ আহিম ডাঙৰ খানা এটা কৰিম তেতিয়াতো আৰু গম পাবই আৰু মাঘবিহুৰ আগত আহিম ইয়াতে আৰু বেছি ফেমিলি থাকিব মাঘবিহুৰ আগত আমি মানে ইয়ালৈ জেনেৰেলি কি কৰোঁ এই বাঁহৰ চুঙা পচলা এইবিলাক ল'বলৈ মানে আকৌ ইয়ালৈ আহোঁ মানে ঠিক আছে তো তেতিয়া আৰু এটা ধামাকা ব্লগ এটা আপোনালোকে দেখিবই আৰু তো আজিলৈ ব্লগটো ইয়াতে সামৰিছোঁ সকলকে আকৌ এবাৰ নতুন বছৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ টিল দেন পিছ আউট